গোটা যদি ছজন যুবকক আমি এটা নিবনুৱা সংস্থাপন। নমস্কার সকলকে স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ। শ্রদ্ধাৰে মৰমেৰে ভক্তিৰে আপোনালোকক আমাৰ জীৱনৰ জীৱিকা চেনেললৈ আপোনালোক স্বাগতম জানাইছো। আৰু এটা নতুন ভিডিঅ' হেতু আপোনালোকৰ ওচৰলৈ আহিছো, যিহেতু আঘোণ মাহত আমি ধান হুনগুটি আমাৰ চপাওঁ আৰু জীৱনগুটি চপাওঁ, আৰু পুহ মাহত আমি সেই হুনগুটিখিনি আমি ধুনীয়াকৈ মাৰি মেলি আমি ভঁৰালত ভৰাই থবলৈ চেষ্টা কৰোঁ। তো গতিকে এই হুনগুটিখিনি আমি অতি মৰমেৰে আমি কিয়নো থওঁ, কাৰণ আমাৰ জীৱনৰ জীৱিকা সেই হুনগুটিতে আমাৰ লিখা আছে আৰু আমি সদায় জীয়াই থাকিব লাগিব, আমাৰ অন্নমুঠি আমাক লাগিবই। তো গতিকে সেই অন্নমুঠি চপাই কোচাই আমি ধুনীয়াকৈ মাৰি সামৰি থবলৈ এটা মেচিনৰ প্ৰয়োজন হয় আজিৰ দিনত যিহেতু। তো গতিকে সকলোৰে সময় অভাৱ, তো গতিকে এনে এটা মেচিন ওলাইছে যিটো মেচিনে ঘণ্টাত দুশ বাৰ ধান মাৰিব পাৰে। তো দাদাই এই বিষয়ে ক'ব, আমাৰ আছে দাদাই চলাই আছে এই মেচিনটো, থ্ৰেচাৰ মেচিনটো। তো থ্ৰেচাৰ মেচিনটোৰ বিষয়ে আমি জানিম আৰু আপোনালোককো দেখাম। দাদা নমস্কাৰ, স্বাগতম জনাইছো। কৃষক বন্ধুসকল, আপোনাকো স্বাগতম জানাইছো, আপোনালোকৰ চেনেলটোকো মানে ধন্যবাদ জানাইছো। আপোনাৰ এই মেচিনটোৰ বিষয়ে অকণমান কৈ দিয়ক, যাতে মেচিনটো ৰাইজে ব্যৱহাৰ কৰি উপকৃত হ'ব পাৰে, কেনেধৰণে ব্যৱহাৰ কৰিব লাগে। এতিয়া চাওক, এখন ট্ৰেক্টৰ লাগিব এই মেচিনটো চলাবলৈ, আৰু আপোনাৰ যিকোনো ট্ৰেক্টৰ হলে হ'ব, যিকোনো ট্ৰেক্টৰ হলে হ'ব, আপোনাৰ মহিন্দ্ৰ যিকোনো কোম্পানী মানে ট্ৰেক্টৰ হলে হ'ব, কিন্তু ট্ৰেক্টৰ এখন লাগিব। আৰু ইয়াৰ পিছত আপোনাক মই এতিয়া যিটো ধুনীয়া মেচিন ওলাইছে হৰনাম বুলি কয় RPM 700, এই মেচিনটোৰ বিষয়ে আপোনাক অকণমান দেখাম। আপুনি চাওক, প্ৰথম মেচিনটোত এই ডেটটো লাগিবই আৰু এইটো মেচিনটো লগতে আহিব, এই বস্তুটো হয় দেখিছে নহয়, মেচিনটো লগতে আহিব, ভিডিঅ' চাবডাল, এইডাল চাবডাল লাগিব। আৰু মেচিনটো এনেকুৱা ধুনীয়া সুবিধা আছে আপোনাৰ কাৰণে, ইয়াত আমি ধানখিনি থম নিশ্চয় ইয়াত আগৰ যিবিলাক মেচিন আছিলে নহয়, ইয়াত মানে বল গুটি লগাৰ ৰুল আছিলে মানে, এতিয়াতো ৰুলাৰ চিষ্টেম আহিছে, এতিয়া মানে চিষ্টেমটো অলপ ভাল। কথাটো গম পালেনে, আপুনি ডাঙৰিটো ইয়াত থলে, থৈ পেলাই ইয়াত ধানখিনি ঢালিলে, গম পালেনে? তাৰপিছত আপুনি আহি থাকক, মই আপোনাক দেখাই গৈ থাকিম নিশ্চয়। এই বস্তুটোলৈ আহক, আপোনাৰ ধানখিনি ইয়াত পৰিব, ধানখিনি ইয়াত পৰিব, এইটো চেম্বাৰত পৰিব, এইটো মই আপোনাক দেখাই দিছো, এইটো মেইন চেম্বাৰটো, এইটো চাওক, এই চেম্বাৰটো দেখিছেনে, এই চেম্বাৰত পৰিব, ইয়াত পৰিব ধান প্ৰথম, এই প্ৰথম। তাৰপিছত চালনী আছে, তিনিখন চালনী আছে, ইয়াত চাওক, এই চালনীখনত এই গোটেই যিকেইটা সৰিব নহয় ধান ইয়ালে আহিব, ছেকেণ্ড তালে যাব। আৰু এটা আপোনাৰ চিষ্টেম আছে, এই পাংখাখন দেখিছে এইখন, এই পাংখাখনে তিনিটা আপোনাৰ দুটা কাম কৰিব, কিন্তু ইয়াত ভিতৰত আকৌ ছখন পাংখা আছে। আচ্ছা, এই ছখন পাংখা কেন কোন ফালে দেখাইছে আপোনাক, মই দেখাই দিছো, আহক চাওক। প্ৰথমতে ইয়াত এইটো যাব, এইটো দুই লিখা আছে নহয়, দেখিছে নে, দুই, হয়, ভোচা যাব, ভোচা ডাঙৰ যিটো মানে কোটালিটো যে, হয় হয়, সেইটো ওলাব, গম পালনে, যিখিনি মেইন কোটালি সেই ডাঙৰটো ওলাব। আচ্ছা, ইয়াত আপোনাৰ সৰু কোটালিখিনি যাব, ইয়াত তাতকৈ সৰু কোটালিখিনি যাব, আৰু তাত পিছত এইখিনি কোটালি যাব, গম পালেনে? আকৌ এবাৰ আহক, আপোনাক দেখাই দিছো, ধানৰ পৰা যিটো যে খেৰ ওলায়, সেই খেৰখিনি এই চেম্বাৰটো দেখিছে নহয়, ডাঙৰ চেম্বাৰটো, এইটো মই খেৰ টানি আছো, দেখিছে নহয়, এই খেৰখিনি মানে এই চেম্বাৰটো ওলাব, কিন্তু আপোনাৰ সৰু মেচিনৰ নিচিনা মানে ঠাইতে নপৰে, খালী ঠাইতে নপৰে, বহুত দূৰলৈ গৈছে, আচলতে দূৰলৈ গৈছে, আৰু দূৰলৈ যাব লাগিব, তেতিয়া গৃহহঁতৰ সুবিধা হয়, আমাৰ কৃষক বন্ধুসকলৰো সুবিধা এটা সুবিধা হয়। এতিয়া আপুনি কাৰোবাৰ ঘৰত চোতালত মৰণা এটা মাৰিছে নহয় জানো, এতিয়া খেৰখিনি আকৌ পেলাব লাগিব, গতিকে ই আকৌ সেইটো এটা সুবিধা কৰি দিয়ে, নিশ্চয় ঠিক আছে, তাতো গম পালে নহয়, ঠিক আছে। এতিয়া মই মৰণা মাৰোঁ, মই মাজতে ক'বলৈ পাহৰিছিলোঁ, ইয়াতকৈ ডাঙৰ কথা এটা ক'বলৈ ওলাইছোঁ আপোনাক, এই কথাটো হ'ল কি, এই মেচিনটো মই লৈ মই নিজে উপকৃত হোৱাই নহয়, মোৰ লগতে আৰু চবৰ পৰিয়ালৰ ছজন সদস্যই তিনিমাহ দিন ধৰি
এতিয়াও মানে তেওঁলোকক মই কৈছোঁ যে ফাগুনলৈকে ধৰক ফাগুনৰ শেষলৈকে তেওঁলোক নিজে সদায় মানে ইনকম কৰি আৰু ঘৰ পৰিয়ালখিনিও চলিছে ঠিক মই এইটোৱে কওঁ যে সদৌ শেষত আমি যদি এজনে লওঁ তেতিয়া ছটা যদি ছজন যুৱকক আমি এটা নিবনুৱা সংস্থাপন দিব পাৰোঁ তিনি মাহৰ কাৰণে আৰু এজনে লওক তাতকৈ ডাঙৰ কথা আৰু নাই তাতকৈ আৰু ডাঙৰ কথা নাই হয় নিশ্চয় আপুনি নিজে উপকৃত হোৱাৰ লগতে আমাৰ খাতি খোৱা অসমীয়া স্বঘৰ পৰিয়ালক আপুনি জীৱনৰ জীৱিকা দি আছে তিনি মাহ দিন তো আপোনাক ধন্যবাদ জনাইছোঁ আৰু আগুৱাই যাওক আৰু এজন অসমীয়া সফল ব্যক্তি হিচাপে তো গতিকে ধন্যবাদ পুনৰ এদিন নিশ্চয় লগ পাওঁ লগ পাওঁ অ'কে গম পানী নাই গাখীৰ গম পানী আনি বিস্কুট লাগে নেকি।